নমস্কাৰ সকলোকে, মৰম আৰু সম্ভাষণ জনাই কল পচলা আচাৰ অলপ বনাবলৈ লৈছোঁ। ভাবিলোঁ অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াওঁ। আদা নহৰু জলকীয়া এয়া হালধি নিমখ ৰেড চিলি গোটা জিৰা কালজিৰা চকগুটি বেছি বেছিকৈ লৈছোঁ কাৰণ মই কল পচলা কিমান এপাচি বনাবলৈ লৈছোঁ। চাওক, কল পচলাখিনি কাটি লৈছোঁ কোমল অংশটো, মানে কল পচলাখিনি চাফা কৰি কোমল অংশটো ল'ব লাগে। এয়া আদা নহৰু জলকীয়া আধা পিচা কৰি লৈছোঁ, সম্পূৰ্ণ মিহিকৈ ল'ব নালাগে। সকলোখিনি আপোনালোকক দেখুৱাইছোঁ। লগতে এতিয়া মই সৰিয়হৰ তেল অলপ গৰম কৰি লৈছোঁ। ইয়াত তেল আছে এক লিটাৰতকৈ বেছি লৈছোঁ কাৰণ আচাৰ মই বহুত বনাবলৈ লৈছোঁ। এয়া পাঁচফোৰণ অলপ দি কল পচলাখিনি সুন্দৰকৈ ভাজি ল'লোঁ আৰু ইয়াত সকলোখিনি গোটা মচলা মই মিক্স কৰি দিলোঁ। এতিয়া মই মিক্স কৰিম, আধা ভজা হৈ গ'ল, এতিয়া মই মিক্স কৰিম আদা নহৰু জলকীয়া। এয়া চাওক, আকৌ এবাৰ কৈ দিছোঁ, প্ৰথমতে পাঁচফোৰণ অলপ দি কল পচলাখিনি সুন্দৰকৈ ভাজি ল'ব লাগে। তাৰপিছত আচাৰত দিয়া মচলা গোটা মচলা কি গোটা মচলাখিনি অকণমান গৰম কৰি কেৰাহীত মিহি কৰি ল'ব লাগে, মানে একেবাৰে মিহি নহয় আৰু অলপ আধা আধা মিহি কৰি ল'ব লাগে। তাৰপিছত আধা ভজা কল পচলাখিনিতে মিলাই দিব লাগে আৰু লগত দিব লাগে আদা নহৰু জলকীয়া, কাৰণ জ্বলা হ'লেহে আচাৰ ভাল লাগিব, নহয়নে? সেয়েহে অকণমান আপোনালোকক দেখুৱাইছোঁ, আগতে মই কেইবাবাৰো দিয়া আছে। এতিয়া পাকঘৰত আমাৰ বিভিন্ন ধৰণৰ কাম চলি আছে, একেবাৰে ৰাতিপুৱা সময়, অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু। ৰাতিপুৱা মানে একদম আজি 4টা বাজিছেহে দেই, দেখিছেই নহয়, ৰ'দ অলপ অলপ ওলাইছেহে। এয়া বিভিন্ন ধৰণৰ কাম চলি আছে, স্পেচিয়েল পাকঘৰতো দেখুৱাই দিছোঁ। চাওক, আচাৰখিনি বনাই এনেধৰণে ফেনৰ তলত থৈ দিছোঁ, অলপ পাছত বৈয়ামত ভৰাম আৰু, দেখিছে নহয়। এয়া ঠাণ্ডা হোৱাৰ পাছতহে বৈয়ামত ভৰাব দেই, সকলোকে কৈছোঁ। এতিয়া হোটেলত বৰাবৰ ভিৰ লাগি আছে, মানে কাষ্টমাৰ আছে যথেষ্ট, সকলোখিনি কাম কৰা মানুহ ব্যস্ত হৈ আছে। এয়া হৈছে ঘিউ কচু বাওঁ, এনেধৰণে বনাই ৰাখিছোঁ। আজি হোটেলৰ আইটেমখিনি দেখুৱাই দিব বিচাৰিছোঁ। এয়া হ'ল দালি, সুন্দৰকৈ পাঁচফোৰণ দি তেল মাৰি থৈছোঁ। এইফালে এয়া কাবেলী বুটৰ চব্জি বনাই ৰাখিছোঁ। আনফালে কি বনালোঁ তাকো অকণমান দেখুৱাই দিব বিচাৰিছোঁ। আহক চাওক, আপোনালোকে কেনেকুৱা লাগিলে কমেণ্টৰ যোগেদি মোক জনাব। ভাত বনাই থোৱা আছে, মানে সকলোখিনি বস্তু বনাই ৰেডি হ'লোঁ আৰু, বিশেষকৈ এতিয়া 10 বাজিছে। লগতে এইফালে বনৰীয়া পালেং পিঁয়াজ আৰু জলকীয়া ফালি ফালি সুন্দৰকৈ ভাজি দিছোঁ দেই। বনৰীয়া পালেং বুলি কয়, পানী ডুবি শাক বুলিও কয় কিছুমানে। এয়া অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু আজিনো হোটেলত কি কি বনোৱা হৈছে। আনফালে আৰু কিবাকিবি মই বনাবলৈ লৈছোঁ, ঢেকীয়া আৰু গাহৰি কেনেধৰণে বনাম ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে যদি চাই থাকে সকলোখিনি বুজি পাব। মই আশা ৰাখিছোঁ প্ৰথমৰ পৰা শেষলৈকে আপোনালোকে ভিডিঅ'টো চাব। কচু শাক আৰু শুকান মাছ বনাম, ৰেডি কৰি ৰাখিছোঁ। এইফালে মাটি দালি উতলি আছে দেই, তেল মাৰি থৈছোঁ, মাটি দালি একদম বক বককৈ উতলি আছে। মই আজি ঢেকীয়া শাকৰ লগত গাহৰি মাংস বনাবলৈ লৈছোঁ। ভাবিলোঁ অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াওঁ। যিসকলে নাজানে নিশ্চয় ভাল পাব, আৰু যিসকলে জানে জানেই, আৰু কিবা যদি ইয়াতে ভুল ভ্ৰান্তি হৈছে কমেণ্টৰ যোগেদি আপোনালোকে জনাব বুলি আশা ৰাখিছোঁ আৰু। এয়া চাওক, ঢেকীয়াখিনি কাটি সুন্দৰকৈ ধুই পখালি ল'লোঁ, অকণমান শুকুৱাই লৈছোঁ আৰু, নহ'লে যদি পানী পানী হৈ যাব, নহয়নে? এতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱা হওঁতেই ঢেকীয়াখিনি মই ভোগ কৰি দিলোঁ আৰু পিঁয়াজ আৰু ঢেকীয়াখিনি একেলগে এতিয়া মই ফ্ৰাই কৰি আছোঁ। এয়া ইয়াত একো হালধি নিমখ দিয়া নাই, অকল পিঁয়াজ আৰু ঢেকীয়া, ঢেকীয়া একেবাৰে কমকৈ দিছোঁ, বৰ এখিনি দিয়া নাই আৰু, যিহেতু মাংস 1 কিলোহে আছে। সেই আচত সুন্দৰকৈ ভাজি আছোঁ ঢেকীয়া আৰু পিঁয়াজ একেলগে, তাৰপাছতে কি যোগ কৰি আছোঁ আপোনালোকে চাই থাকক। ঢেকীয়া আৰু পিঁয়াজ ফ্ৰাই কৰা হৈ গ'ল, এতিয়া মই যোগ কৰি দিলোঁ গাহৰি মাংস 1 কিলো। আগতীয়াকৈ গৰম পানী নিমখ দি ধুই লোৱা হৈছে,
মই গাহৰি মাংস আগতীয়াকৈ গৰম পানীত নিমখ দি ধুই লওঁ আৰু কেতিয়াবা বইল কৰি লওঁ। আজি বইল কৰি লোৱা নাই যিহেতু মই ঢেকীয়া শাকৰ লগত বনাবলৈ লৈছোঁ, সেয়েহে সেয়া চাওঁ। সুন্দৰকৈ এতিয়া ভাজি আছোঁ, ইয়াত বহুত কিবাকিবি যোগ কৰিম, কি যোগ কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকিলে বুজি পাব। আজি গাহৰি মাংস ঢেকীয়াৰ লগত ভাজিছোঁ, লগতে ইয়াত কোনো পেকেট মছলা মই যোগ নকৰোঁ। ইয়াত হালধি, নিমখ, আদা, নহৰু, জলকীয়া আৰু বেলেগ একো মছলাই নিদিওঁ, একেবাৰে সাধাৰণভাৱে বনাইছোঁ। এয়া মাংস আৰু ঢেকীয়া শাক একেলগে ফ্ৰাই হৈ গ'ল। এতিয়া অকণমান গৰম পানী দি আৰু অকণমান সিজাইছোঁ, চাই থাকক আপোনালোকে। অকণমান মানে কষ্ট এটা হয় আৰু, কাৰণ একেলগে ভাজি থাকিব লাগিব বহুত সময়, তেতিয়াহে খাবলৈ ভাল লাগিব। এতিয়া দুপৰীয়া হৈছে, ভাত অকণমান খাই লৈছোঁ, মাংস দুপিচ লৈছোঁ আৰু দেই। গৰম বহুত কিন্তু খাব নালাগে, হ'লেও লোভতে লৈছোঁ আৰু, নেখালেও থাকিব নোৱাৰোঁ। ভাতসাজ কেনেকুৱা লাগিছে চাব, বৰ সাধাৰণভাৱে বনোৱা ভাত। মাংস দুপিচে লৈছোঁ, বেছি নাই লোৱা দেই। ভাত পানী খাই লৈ এতিয়া বনাইছোঁ ৰঙালাও, পটল, আলু, কাবেলিভোট। এয়া সুন্দৰকৈ পিঁয়াজ চিয়াজ দি ভাজি ল'লোঁ। এতিয়া হালধি নিমখ দিছোঁ, আদা নহৰু দিছোঁ, এয়া মাটি দালি আকৌ তিয়াই থৈছোঁ, বনাম। আনফালে এয়া ঢেকীয়া ভাজি পিঁয়াজ বেছিকৈ দি বনাইছোঁ সুন্দৰকৈ। আৰু বহুত কিবাকিবি বনাবলৈ আছে, লাহে লাহে বনাই থাকিম আৰু। গোটেইখিনি অৱশ্যে কেমেৰাত বন্দী কৰাটো সম্ভৱ নহয়, বহুত দীঘলীয়া হৈ যাবগৈ, সেয়েহে আপোনালোকক দেখুৱাইছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পাইছে প্লিজ কমেণ্টৰ যোগেদি মোক জনাব। এতিয়া প্ৰায় চব্জিখিনি হৈছে আৰু, মানে আজি হোটেলৰ আইটেমখিনি আপোনালোকক দেখুৱালোঁ। মোৰ ভিডিঅ'বিলাক চাই যদি আপোনালোকে ভাল পাইছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। সকলোলৈ মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ, বাই বাই।